বছৰটোৰ প্ৰথমটো বানত বুৰিল ৰাজ্যৰ 11খন জিলা কামপুৰ মঙ্গলদৈ গহপুৰকে ধৰি বিভিন্ন প্ৰান্ত চিগিল মঠাউৰি ভগ্ন মঠাউৰিৰে হুৰা হুৰে পানী সোমাই প্লাবিত শতাধিক গাঁও ঘৰ দুৱাৰ এৰি আশ্ৰয় শিবিৰত বৰ্ণাঢ্যৰ হাহাকাৰ গুৱাহাটীৰ ধীৰেণপাৰাত ভয়াৱহ ভূমিস্খলন নিশা ঘৰৰ ওপৰত গাৰ্ডৱাল খহি মৃত্যু এজনৰ গোৱা এছ ডি আৰ এফে উদ্ধাৰ কৰে লোকজনৰ মৃতদেহ ছিকিমত ভূমিস্খলনৰ ফলত আবদ্ধ হৈ পৰিছে বহু পৰ্যটক জোনালী নাথৰ হত্যাকাণ্ডত জড়িতৰ অভিযোগত আন এজন অভিযুক্তক গ্ৰেপ্তাৰ মাটিয়াৰ পৰা গ্ৰেপ্তাৰ হাছানুৰৰ সতীৰ্থ আজিবুৰ ৰহমান হাছানুৰৰ বিস্ফোৰক স্বীকাৰোক্তি ভিত্তিত গ্ৰেপ্তাৰ আজিবুৰ জোনালীক হত্যাৰ পিছত এখন দোকানৰ পৰা হাছানুৰে কিনিছিল কল্ড ড্ৰিংকছ হত্যালীলা চলা মণিপুৰত ক্ৰমাৎ ভয়াৱহ পৰিস্থিতি কেন্দ্ৰীয় মন্ত্ৰীকে ধৰি ইটোৰ পিছত সিটো বাসগৃহত দুৰ্বৃত্তৰ অগ্নিসংযোগ শূন্যলৈ গুলী ফুটাই পৰিস্থিতি নিয়ন্ত্ৰণৰ চেষ্টা নিৰাপত্তাৰক্ষীৰ যোৰহাটৰ ৰাষ্ট্ৰীয় ঘাইপথত সংঘটিত 22টাকৈ পথ দুৰ্ঘটনা বিধ্বস্ত বোকাময় পথত বাগৰি লিখনৰ পিছত কিখন স্কুটি আৰু মটৰচাইকেল এন এইচ আই ডি চি এল কৰ্তৃপক্ষৰ চূড়ান্ত হেমাহি ক্ষুব্ধ যোৰহাটবাসী